তিনিচুকীয়া জিলা তৈলনগৰী ডিগবৈ টিংৰাই দুই নম্বৰ অসমীয়া গাঁৱৰ নিবাসী যুদ্ধবীৰ ৰাণালৈ শেহতীয়াকৈ নেপালী সাহিত্যৰ হৈ সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হোৱাক লৈ তিনিচুকীয়া জিলাখনৰ লগতে সমগ্ৰ ডিগবৈ চহৰতে আনন্দৰ জোৱাৰ উঠিছে। নেপালী লোক সাহিত্য আৰু লোক সংস্কৃতিৰ পৰিচয় নামৰ গ্ৰন্থখনৰ বাবে সাহিত্যিক যুদ্ধবীৰ ৰাণাই সন্মান লাভ কৰিবলৈ সক্ষম হয়। সাহিত্যিক যুদ্ধবীৰ ৰাণা এগৰাকী অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক। নিজে কষ্ট আৰু অশেষ ত্যাগ স্বীকাৰ কৰি ডিগবৈ চহৰত পূৰ্বাঞ্চল প্ৰাথমিক বিদ্যালয় নামৰ এখন বিদ্যালয় নিৰ্মাণ কৰি অৱশেষত চৰকাৰীকৰণ হৈ উক্ত বিদ্যালয়ৰ পৰাই প্ৰধান শিক্ষকৰ আসনৰ পৰা অৱসৰ গ্ৰহণ কৰি সাহিত্যিক যুদ্ধবীৰ ৰাণাই নেপালী সাহিত্যৰ লগতে বিভিন্ন কলা সংস্কৃতিৰ ক্ষেত্ৰত অৱদান আগবঢ়াই আহিছে। আগত মই 10টা পুৰস্কাৰ পাইছোঁ। মোৰ মানে মাত্ৰ সাহিত্য নহয়, সংস্কৃতি আৰু মোৰ কলা, চিত্ৰকাৰী আৰু কাষ্ঠশিল্পত মোৰ হেৰি আছে, কাষ্ঠশিল্প, তাৰপিছত ভাস্কৰ্যশিল্প মোৰ আছে। এইবোৰ সব কাম কৰি গৈ আছোঁ। শেষত এতিয়া বুঢ়া কালত সাহিত্য চৰ্চা কৰোঁ বেছিকৈ। এতিয়া চকুৰ ইমান কাম নকৰে, শৰীৰো ইমান কমজোৰ হৈ গ'ল, গতিকে আন কামবোৰ, মূৰ্তিৰ কামবোৰ এৰিলোঁ। এতিয়া চকুৰে চিত্ৰকলা এৰিলোঁ, এতিয়া ভাস্কৰ্যকলা এৰিলোঁ, এতিয়া সাহিত্য চৰ্চা যিমান পাৰিছোঁ কৰিছোঁ আৰু, কৰি গৈ আছো। যেতিয়ালৈকে মই পাৰিম তেতিয়ালৈকে কৰি যাম। ডিগবৈত নেপালী মানুহৰ আগমন আৰু তাৰ নেপালী সমাজৰ এটা বুৰঞ্জী মূলক কিতাপ লিখিছোঁ। এইটো বিষ্ণু মন্দিৰ, ডিগবৈ নেপালী বিষ্ণু মন্দিৰে প্ৰকাশ কৰিব। তেওঁবিলাকৰ হাতত আছে এই পাণ্ডুলিপি। আৰু এটা কবিতা সংগ্ৰহ আছে, সেইটো আছে। তাৰপিছত গীত সংগ্ৰহ আছে, তিনিটা চাৰিটা। আৰু ডিক্সনেৰী, নেপালী টু নেপালী ডিক্সনেৰী আজিলৈকে হোৱা নাই। সেই কিতাপখন সম্পাদন কৰি শেষ কৰি থৈ আছোঁ। ডিগবৈৰ পৰা ৰাজু হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।